ডিয়াৰ ষ্টুডেণ্টছ আজি মই ক্লাছ টেনৰ মেডাম ৰাইটছ দ্যভাছ লেচনৰ প্ৰথম পাৰ্টৰ কুৱেশ্যন এন্সাৰখিনি লৈ আহিছোঁ আৰম্ভ কৰোঁ হোৱাট ইজ দ্য ফুল নেম অফ ভালি ভালিৰ সম্পূৰ্ণ নাম কি আছিল এন্সাৰ দ্য ফুল নেম অফ ভালি ৱাছ ভালি আম্মাই ভালিৰ সম্পূৰ্ণ নাম আছিল কি ভালি আম্মাই হাও ওল্ড ৱাছ চি এনচাৰ চি ৱাজ এইট ইয়াৰ চল্ড তাই কিমান বছৰে আছিল তাই আঠ বছৰে আছিল হোৱাট ৱাজ ফাল্লিজ ফেভাৰেট পাষ্ট টাইম ভালিৰ হবি কি আছিল এনচাৰ ফাল্লিজ ফেভাৰেট পাষ্ট টাইম ৱাজ ষ্টেণ্ডিং ইন দ্য ফ্ৰণ্ট দৰৱে অফ হাৰ হাউচ এণ্ড ৱাট চিং হোৱাট ৱাজ হেপেনিং আউটচাইড ভালিৰ হবী আছিল ঘৰৰ সন্মুখৰ দৌৰত থিয় হৈ বাহিৰৰ ফালে চাই থকা হোৱাইট ডিড চি স্পেণ্ড হাৰ পাষ্ট টাইম ষ্টেণ্ডিং ইন দ্য দৌৰৱে তাই কিয় সময়বোৰ দৌৰৱে থিয় হৈ কটাইছিল এনচাৰ চি স্পেণ্ড হাৰ টাইম ষ্টেণ্ডিং ইন দ্য ফ্ৰণ্ট দৌৰৱে অৱ হাৰ হাউচ বিকজ দিয়াৰ ৱাট এইটো ৱেল দে ৱেৰ ন' প্লেমেজ অভ হাৰ ওন এজ অন হাৰ ষ্ট্ৰীট তাইৰ দৌৰৰ সন্মুখত থিয় হোৱাৰ কাৰণ আছিল তাইৰ সমান বয়সৰ লগৰীয়া সেইটো ৰাস্তাত নাছিল হোৱাট ডিট ৱাটিং দা ষ্ট্ৰিট গিফ্টটো ফালে ৰাস্তাৰ ফালে যে চাই আছিল কি দিছিল তাই কি পাইছিল ৱাটিং দা ষ্ট্ৰিট গিফ্ট ফালি মেনি নিউ আনচুৱেল এক্সপেৰিয়েঞ্চ ৰাস্তাৰ ফালে চাই বা ৰাস্তাটো চাই থাকোঁ তাই কি পাইছিল নতুন অসাধাৰণ অভিজ্ঞতা কিছুমান পাইছিল হোৱাট ডিট চি ৱাট ডেইলি তাই সদায় কি চাইছিল এন্সাৰ চি ৱাট দ্য বাছ ডেইলি তাই সদায় বাছখন চাইছিল হুইটছ ট্ৰেভেল বিটুইন হাৰ ভিলেজ এণ্ড টু দ্য নিয়েৰেষ্ট টাউন হোৱাট ৱাজ ফালি ষ্ট্ৰংগেষ্ট ডিজাৰ ভালিৰ দ ইচ্ছা কি আছিল এনচাৰ ভালে ষ্ট্ৰংগেষ্ট ডিজাৰ ৱাজ টু ৰাইট অ'ন দ্য বাছ ভালিৰ দ ইচ্ছা আছিল বাছখনত উঠা হাত তিনি উইচ কেম ইন টু ফালি ছেট ফালিৰ মূৰত কি ইচ্ছা আহিছিল এনচাৰ দ্য তিনি উইচ ডেট কেম ইন টু ফালি ছেট ৱাজ টু ব্রাইট অন দ্য বাছ বাট ট্রেভেল বিটুইন হাৰ ভিলেজ এন্ড দ্য নিয়ারেস্ট টাউন সৰু ইচ্ছাটো আছিল যে বাছত এবাৰ উঠা সিহঁতৰ গাঁৱৰ পৰা টাউনলৈ যিখন বাছ অহা যোৱা কৰে বা যিখন বাছ চলে হোৱাটো দ্য মষ্ট ফেচিনেটিং থিং টু ভালি ফালিৰ মুগ্ধ হ'বলগীয়া বস্তুটো কি আছিল এন্সাৰ দ্য মষ্ট ফেচিনেটিং থিং অফ অল ৱাজ দ্য বাছ দ্য ট্ৰেভেল বিটুইন হাৰ ভিলেজ এণ্ড দ্য নিয়েৰেষ্ট টাউন আটাইতকৈ ভাল লগা বস্তুটো আছিল বাছখন যিখন তাইৰ গাঁৱৰ পৰা টাউনলৈ চলাচল কৰিছিল হোৱাট ৱাজ দ্য চ'ৰ্চ অফ আনএণ্ডিং জয় ফৰ ভালি ভালিৰ শেষ নোহোৱা আনন্দৰ উৎস কি আছিল এনচাৰ দ্য আন এণ্ডিং জয় ফৰ ভালি ৱাজ দ্য চাইট অফ দ্য বাছ ডেট ফিল ইটছ টাইম উইথ এট অফ নিউ পেচেঞ্জাৰ আৰু শেষ নোহোৱা উৎস আছিল বাছখনৰ দৃশ্য যিটো প্ৰত্যেক বাৰতে নতুন নতুন পেচেঞ্জাৰ আছিল হোৱাট উট ফ ফালি ইচ্ছাৰে কি চাইছিল এঞ্চাৰ ভালি উট ষ্টেৰ উইচফুলি এট দ্য পিপল হু গট অ'ন অফ দ্য ৱাছ ৱেন ইটছ ফালি দৃঢ় ইচ্ছাৰে মানুহবোৰক চাইছিল বাছখনত উঠা নমা কৰা যেতিয়া বাছখন ৰৈছিল নেক্সট থাৰ্টিন নম্বৰ হাওয়াট ডিট ভালি ফাইন্ড আউট অবাউট দ্য বা জার্নি বা জার্নি কারণে ফালে কি বিচারি উলিয়াইছিল বা কি বিচারি পাইছিল আর পিছর হাউ ডিড শি ফাইন্ড আউট দিজ ডিটেইল এই ডিটেইলস এই তথ্যবেন সংগ্রহ করেছিল এন্সার ফালে ফাউন আউট ভেরিয়াস স্মল ডিটেইল এবাউট দ্য বা জার্নি বা জার্নি কারণে ফালে বহুতো সর সরু তথ্য সংগ্রহ করেছিল সি কেম টু নো ড্যাট তাই জানলে পাইছিল যে দ্য টাউন ওয়াজ সিক্স মাইলস ফ্রম হার ভিলেজ গাওয়ার পর টাউনলে ছয় মাইল দূর এন্ড দ্য ফেয়ার ওয়াজ থার্টি পেসে ওয়ান ওয়ে আর ভাড়া আসিল থার্টি পেসএ এভারত দ্য ট্রিপ টু দ্য টাউন টুক ফর্টি ফাইভ মিনিটস আর যাত্রাট সময় লাগে ফর্টি ফাইভ মিনিটস ইফ শি কুড পে এনেডার থার্টি পেসে দেন শি কুড রিটার্ন হোম বাই দ্য সেম তাই এইটো কথাও জানিছিল যদি তাই আকৌ থাৰ্টি ৰুপাৰ্চ পে' কৰে তেতিয়া আকৌ সেইখন বাছেৰে তেওঁ ঘৰলৈ আহিব পাৰিব আৰু এইটো কুৱেশ্যন তাৰ যিটো পিছৰ কুৱেশ্যন আছিল মই ছেপাৰেট কৰি দিছোঁ হাউ ডিড শ্বি ফাইণ্ড আউট দিছ ডিটেইলছ তেওঁ এইটো কেনেকৈ সংগ্ৰহ কৰিছিল এনচাৰ চি ফাউণ্ড আউট এবাউট দ্য ডিটেইলছ অফ দ্য বাছ জাৰ্ণি বাই লিচনিং কেয়াৰফুলি টু কনভাৰ্চেশ্যন বিটুইন হাৰ ভিলেজ এণ্ড দ্য পিপল হু ৰেগুলাৰলি ইউজ দ্য বাজ চি অলছ' আক্স এ ফিউ ডিছক্ৰিক কুৱেশ্যনছ হিয়াৰ এণ্ড গিয়াৰ তাই মানুহবিলাকৰ কনভাৰচেশ্যন শুনিছিল ভালকৈ যিবোৰ মানুহে বাছখন ইউজ কৰিছিল আৰু তাই সেই মানুহবোৰক য'ত লগ পাইছিল তাবধানতামূলক প্রশ্ন কৰিছিল হোৱাট ডু ইউ থিঙ্ক ফালি ওয়াজ প্লেনিং টু ডু ফালিয়ে কি প্লেনিং কৰি আছিল বুলি তুমি ভাবা এনচাৰ ফালি ওয়াজ প্লেনিং এ ভিজিট টু দ্য টাউন বাই বাছ ফালিয়ে টাউনলৈ ভিজিট কৰাৰ কথা আছিল বাই এইখিনিয়ে প্ৰথম পাৰ্টৰ কুৱেশ্যন এনচাৰ ইয়াৰ পিছত মই পৰৱৰ্তী পাৰ্ট লৈ আহিম